হয় আমাৰ কেটেল স্মাগলিং উপরে আমার খুব অভিযান চলি আছে। যোৱাকালিও আমি মাকিবুড়ি এলাকাত আমি এটা অভিযান চলিছিলো, সাস অপারেশন। তাতে আমি হাতে লুটে তিনিজনক আমি আটক করা সক্ষম হয়েছে। লগতে আমি 12টা গরু আমি জব্দ করেছো, মানুহ তিনিজন এরেষ্ট কৰিছোঁ। নাম হৈছে ৰবিউল আলী, চাকত আলী আৰু জাকিৰ হুছেইন। এই দুইজন লক্ষীপুৰৰ মানুহ হয় আৰু একজন আমাৰ কৃষ্ণায়ৰ। এতিয়া আমি জানা মতে ইয়াৰ পৰা একদম অসমৰ পৰা মেঘালয়া ইহঁতক স্মাগলিং কৰাৰ কাৰণে লৈ গৈ আছিলে। তেতিয়া আমি হাতে লুটে আমি মকেবুড়ি এলাকাত আমি ধৰিছোঁ। এতিয়া চাওক, আমাৰ তদন্ত চলি আছে, তদন্ত ক্ষেত্ৰত ইহঁতে কি কৰি আছে, কিমান দিনৰ পৰা তদন্ত ক্ষেত্ৰত চব ওলাই যাব। হয় হয়, কেইদিনমানৰ আগত 38টা ধৰিছিলোঁ। আমাৰ পৰা অভিযান চলি থাকিব, আমি ধৰি থাকিম। আৰু যোৱাকালিও আমি অক্ষম হৈছোঁ, মানে মানুহ তিনিজনক এৰেষ্ট কৰিছোঁ আৰু 12টা গৰু আমি জব্দ কৰিছোঁ।